নমস্কাৰ বন্ধু বান্ধৱসকল আজি আপোনালোকৰ মাজলৈ পুনৰ এটা ৰেচিপি লৈ আহিলোঁ। আজি ৰেচিপিটো হৈছে মাছৰ মাথা আৰু কলপচলা অতি সহজতে কেনেকৈ টেষ্টি বনাব পাৰি তাৰে এটা ৰেচিপি লৈ আহিলোঁ। আহকচোন তেতিয়াহ'লে ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। কলপচলা বনাবৰ কাৰণে এটা কলপচলা ধুনীয়াকৈ কাটি মই কুটি ৰাখিছোঁ আৰু অলপ মচুৰ দালি লৈছোঁ। মচুৰ দালিখিনি তিয়াই ৰাখিছিলোঁ, আপোনালোকে দিবও পাৰে নিদিবও পাৰে। আৰু এটা বিলাহী লৈছোঁ আৰু এটা পিঁয়াজ, তেজপাত এটা, শুকান জলকীয়া দুটা, নহৰু কেইটামান, আদা, জিঞ্জাৰ, মাছৰ মূৰ লৈছোঁ আৰু সেইখিনিয়ে লৈছোঁ। সেইখিনি ধুনীয়াকৈ বটি লৈছোঁ মই। এতিয়া কেৰাহীখন পাতি দি মাছ দুটা ফ্ৰাই কৰি লওঁ। মাছৰ মূৰ দুটা দেখিছেনে ধুনীয়াকৈ এনেকৈ ফ্ৰাই কৰি লৈছোঁ। ফ্ৰাই কৰি লৈ এতিয়া কাঢ়ি দিম। এতিয়া বাকী থকা তেলখিনিতে মই দুটা শুকান জলকীয়া দিম, তেজপাত এটা দিম, জলকীয়াটো ফ্ৰাই হ'বলৈ দিম। তাৰপিছত ইয়াতে মই পিঁয়াজ এটা কাটি ৰাখিছিলোঁ, সেইটো দি দিম। পিঁয়াজটো অলপ ভাজি ল'ম। তাৰপিছত আদা নহৰু পেষ্টটো দি দিম। দেখিছেনে পিঁয়াজটো ভজা হৈ গৈছে। এতিয়া মচুৰ দালিখিনি দি দিছোঁ। মচুৰ দালি দিলে এটা বেলেগ এটা টেষ্ট আহে, খাই ভাল লাগে। আপোনালোকে দি এনেকৈ বনাই চাবচোন। মচুৰ দালিখিনি অলপ ভাজি লৈছোঁ। তাৰপিছত কলপচলাখিনি ঢালি দিছোঁ। কলপচলাখিনি যিহেতু কাটিলে ক'লা হৈ যায়, নিমখ দি অলপ মই ৰাখিছিলোঁ। নিমখ দি অলপ মঠিব লাগে, তেতিয়া কোমল হৈ যায়। এইখিনি এতিয়া ধুনীয়াকৈ ভাজি ল'ম। এতিয়া মই ইয়াত দিম নিমখ, হালধি, অকণমান হালধি দিছোঁ, অকণমান জোখৰ হিচাপত নিমখ দিছোঁ। আপোনালোকে মছলা দিব পাৰে। মই ইয়াত অকণমান গৰম মছলা পাছত এড কৰিম, এতিয়া নিদিওঁ যিহেতু। আপোনালোকে এতিয়াই যিখিনি মছলা দিম বুলি ভাবিছে দি দিব পাৰে। মই একদম চিম্পলকৈ বনাইছোঁ। দেখিছেনে অকণমান দি এনেকৈ ভাজি ল'ম ঢাকন দি। অলপ ভজা হৈ গৈছে এনেকুৱাতে কি কৰিম, মই এতিয়া পানী দি দিম। পানী বেছি নিদিওঁ, অলপ থুপথুপীয়া কৰিম যিহেতু। বেছি পানী ইমানটোৱে হৈ যাব। দালিটো সিজিব লাগিব দালিটো সিজিব অলপ। এতিয়া ইয়াক সিজিব দেখিছেনে উতল আহিছে এনেকুৱাতে এতিয়া মই মাছ ফ্ৰাই কৰি ৰখা মাছটো দি দিম। মাছটো দি এতিয়া আকৌ অকণমান ঢাকন দি ৰাখিম। ঢাকন দি সিজিব দিম। আকৌ এবাৰ চেক কৰিম। এতিয়া দেখিছেনে ধুনীয়া কালাৰ আহিছে আৰু সিজিছে দালিটো। মাছটো এতিয়া ভাঙি দিব, তেতিয়া মাছৰ গোটেই চব্জিখিনিৰ মাছৰ টেষ্টটো সোমাই যাব। তেতিয়া ধুনীয়াকৈ এনেকৈ ভাঙি দি আকৌ উতলিব। দেখিছেনে ধুনীয়া লাগিছে কালাৰটো। এনেকৈ আৰু অকণমান সময় ভাজিম। আপোনালোকে এতিয়া মই গৰম মছলা অকণমান দিম। এতিয়া ধুনীয়াকৈ অলপ দি অলপ দি ভাজিম মই। দেখিছেনে কিমান ধুনীয়া লাগিছে দেখিবলৈ। খাবলৈ বহুত টেষ্টি হয়। আপোনালোকে এনেকৈ ট্ৰাই কৰি চাবচোন। আৰু যদি এনেকৈ বনাই খাই টেষ্টি হয় তেতিয়াহ'লে জনাবলৈ নাপাহৰিব। আৰু মই বনোৱা কলপচলাকণ কেনেকুৱা পালে জনাবচোন।